আমি খাম এয়া ভাজি আলু ভাজি আৰু পুৰি Everyone, good morning. আশা কৰো আপোনালোক সকলোৰে ভাল মই ৰিম্পিয়ে মই মোৰ অন্য এটা ভিডিঅলৈ আপোনালোকক স্বাগতম জনাইছো আৰু আজি বহুত দিনৰ মূৰত মই এটা ভিডিঅ' কৰো বুলি আহিছো কাৰণ অকণমান প্ৰবলেম হৈ আছিল কাৰণে মই ভিডিঅ'বোৰ দিব পৰা নাছিলো তথাপিও এতিয়া দিম আৰু যেতিয়াই পাৰো আৰু বিহুত নতুনকৈ বস্তু কেইটামান লৈছোঁ মানে কাপোৰ আপোনালোকক সেইটো ভিডিঅ' মই বেলেগকৈ দেখুৱাম আজি এইটো মই ব্লগ টাইপ কৰিছোঁ সেইটো মই ভিডিঅ' বেলেগকৈ কৰিম আৰু সোনকালে আপোনালোকক দিম অহাকালি চাওঁ কেতিয়া দিব পাৰোঁ আৰু আজি নহয় বতৰটো একদমেই বেয়া যোৱাকালি ৰ'দ দিছিলে কিন্তু আজি একেবাৰে মানে কোলা মোলা বৰষুণ দি আছে ভাল লগা নাই মানে মন চন ভালো নালাগে বৰষুণ দি থাকিলে আৰু এই মাহটো এনেকেই গ'ল এতিয়া নাজানো অহাকাইলৈ কি হয় তথাপিও সেয়া আৰু কাপোৰৰ ভিডিঅ'টো মই সোনকালে আপোনালোকক দিবলৈ ট্ৰাই কৰিম যিহেতু বিহু মই ভাবিছোঁ আজি এটা ব্লগ ষ্টাৰ্ট কৰি দিওঁ কি কি কৰোঁ আপোনালোকক দেখুৱাই থাকিবলৈ ট্ৰাই কৰিম চাই থাকিব ভিডিঅ'টো আৰু ভাল লাগিলে লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰিবলৈ একদম নাপাহৰিব আৰু এতিয়া বিহুৰ কাৰণে আমি কিবা কিবি বনাই আছোঁ পিঠা আৰু এইফালে এয়া গুৰ পগাই আছে আৰু এইফালে এয়া গুড়া হৈ গ'ল খুন্দা বৰা চাউলৰ এইখিনি হ'ল আৰু এইফালে মই কৰি আছোঁ তিল তিলখিনি অকণমান খুন্দি লৈছোঁ এয়া হোৱা নাই আজি তিল পিঠা বনাম যিহেতু নাৰিকল নাই তিলেদিয়ে বনাম আৰু আৰু চাওঁ কি কি বনাওঁ বাকী গুড়া এইফালে খুন্দা হৈ আছে শুনি আছে হোৱা নাই কি কি বনাওঁ আপোনালোকক দেখুৱাম বাৰু চাই থাকিব ভিডিঅ'টো আৰু এতিয়া মই বনাই আছোঁ পিঠা এয়া অকণমান হৈছে আৰু আৰু আছে বাকী বনাবলৈ বনাই আছোঁ আৰু এইফালে এইটো নিমখীয়া পিঠা এইটো মই আগতে বাৰু দিছোঁ ভিডিঅ'টো কেনেকৈ বনায় সেইটো দিছোঁ আৰু এইফালে এয়া বৰা চাউলৰ ঘিলা পিঠা টাইপ বনাইছোঁ আৰু এইখিনি আৰু এইফালে আছে মই তিলপিঠা বনাইছিলোঁ সেয়া এইখিনি হৈ গ'ল ৰেডি আৰু এইখিনি মই এনেকৈ ওল্টা ওল্টাকৈ থৈছোঁ কাৰণ গুৰখিনি তলত থ'লে মানে ওলাই যায় যে বেছি বেছি হৈছে সেইটো কাৰণে মই এনেকৈ থৈছোঁ কাৰণ যোৱাবাৰ মাঘ বিহুত তেনেকৈ থওঁতে গোটেইখন মানে গুৰ ওলাই পেলাই কিবা মানে এখন পিঠাৰ পৰা এখনত লাগি পেলাই তেনেকৈ লেতেৰা হৈ গৈছিলে সেইটো কাৰণে এইবাৰ মই এনেকৈ ওল্টা ওল্টাকৈ থৈছোঁ আৰু এইখিনি এইখিনিয়ে এবাৰ চাউল বেছি নাছিলে সেইটো কাৰণে এইখিনিয়ে বনাইছোঁ আৰু এইফালে বৰপিঠাৰ কাৰণে এয়া বৰা চাউল তিয়াই থৈ দিয়া হৈছে অকণমান দেৰি এইখিনি এঘণ্টা দুঘণ্টা পিছত বনাম আৰু আৰু এইফালে এয়া বৰা চাউলৰ নিমখীয়া পিঠা হ'ব এইখিনিও একেলগে তিয়াই থৈ দিয়া হৈছে তেতিয়া বস্তুটো ভাল হয় আৰু এইখিনি বনাবলৈ বাকী আছে আৰু এইফালে এয়া এতিয়া আমাৰ বৰপিঠা ৰেডি হৈ গ'ল এইখিনি জনাবচোন কেনেকুৱা হৈছে দেখিবলৈ আৰু খায়ো তেনেকুৱাই টেষ্টি হৈছিলে কাৰণ গুৰখিনি আমাৰ এবাৰ বহুত মানে ৰঙচুৱা আছিলে আৰু এইখিনি নিমখীয়া নিমখ দিয়া পিঠা একেলগে থৈ দিছোঁ মানে কমকৈ বনাইছোঁ কাৰণ খোৱা মানুহ বেছি নাই যে সেইটো কাৰণে আজি কমকৈ বনাইছোঁ আৰু এইখিনি গৰমে গৰমে ভাল লাগে খাই সেইকাৰণে হেল্ল' এভৰিৱান এতিয়া বাজিছে
চাৰে চাৰিটা বজা নাই আৰু বাজিব আৰু মই মানে গোটেইখিনি পিঠা পনা বনাই ৰেডি হৈ গ'ল আৰু মানে ভাত খাই দিলোঁ যে মাজতে অকণমান বন্ধ কৰি থৈ মানে ভাত খালোঁ তাৰপাছত গোটেইখিনি কাম কৰি আকৌ বনাইছোঁ সেইটো কাৰণে দেৰি হ'ল আৰু এতিয়া হৈ গ'ল মোৰ বনাই আহিলোঁ ভৰি হাত ধুই আৰু ইমান গৰম উঠিছে গেছৰ ওচৰত বহু সময় থকা হ'ল যে সেইটো কাৰণে আৰু এতিয়া যাওঁগৈ অকণমান ৰেষ্ট লৈ লওঁগৈ তাৰপাছত কি কি বনাইছোঁ আপোনালোকক দেখুৱাম বাৰু চাই থাকিব ভিডিঅ'টো আৰু এইফালে মই আৰু এটা বনাবলৈ লৈছোঁ এয়া ময়দা ইয়াতে অকণমান কালজিৰা দিছোঁ আৰু বেকিং পাউডাৰ অলপ আৰু নিমখ অকণমান দিম এইখিনি এতিয়া অকণমান তেল দি প্ৰথমতে মিক্স কৰি ল'ম তাৰপাছত পানী দি পেলাই মাৰি ল'ম তাৰপাছত এয়া অকণমান চিৰা ভাজি লৈছোঁ পূৰা একদম তেলত এইখিনি ষ্টাফিঙৰ কাৰণে লাগিব আৰু এইফালে গুৰ মিঠাইখিনি মই অকণমান এয়া ডাঠকৈ দেখিছেনে ডাঠকৈ কৰিছোঁ মানে সিমান জুলীয়াকৈ এৰা নাই কাৰণ যিহেতু ষ্টাফিঙত ইউজ হ'ব সেইটো কাৰণে এইখিনি এনেকৈ অকণমান মই জাষ্ট কৰি লৈছোঁ কাৰণ বেছিকৈ নবনাওঁ অলপহে বনাম আৰু এইফালে আছে এয়া তিল অকণমান গৰম কৰি গুড়া কৰি লৈছোঁ আধা গুড়াকৈ এয়া এইখিনি মিক্স কৰি ল'ম এয়া তিল চিৰা আৰু গুৰ মিঠাইখিনি ধুনীয়াকৈ মিক্স কৰি ল'ম এতিয়া একেলগে লৈ লৈছোঁ মানে এতিয়া অলপহে বনাম সেইটো কাৰণে এইখিনি কৰি চাই লৈছোঁ আৰু এয়া মই সেয়া ময়দা যে মাৰিছিলোঁ সেইখিনি এনেকৈ গোল কৰি ৰুটিৰ নিচিনা বেলি লৈছোঁ একে পাতলকৈ তাৰপাছত ইয়াত এনেকৈ দুইফালে চাকু দি কাটি ল'ম আৰু এয়া মাজৰ অকণমান এৰি দিছোঁ চাব যাতে ছিঙি নাযায় গোটেইখন এনেকৈ এইটো ষ্টাইলতে দিব লাগিব আৰু এইখিনি ষ্টাফিংখিনি এতিয়া আমি ইয়াৰ ভিতৰত দি দিম আৰু এইটো যেনেকৈ তিনিকুণীয়াকৈ কটা হৈছে ইয়াৰ একদম অপজিট ছাইডে দিম এয়া এনেকৈ তিনিকুণীয়াকৈ দিব লাগিব কাৰণ ওলাই যাব নহ'লে আৰু এতিয়া এইখিনি ইয়াৰ ওপৰত দি দিম তাৰপিছত এইটো একদম ধুনীয়াকৈ পূৰা টিপি টিপি ধুনীয়াকৈ হেৰি কৰি দিব লাগে নহ'লে ওলাই আহিব পাৰে তাৰপাছত এতিয়া আমি এই ছাইডৰখিনি এনেকৈ কাটি ল'ম ধুনীয়াকৈ একে ছাইজত আৰু ইয়াত আপোনালোকে মই যেনেকৈ চিৰা তিল গুড় তেনেকৈ মিক্স কৰি দিছোঁ ইয়াত আপোনালোকে বিভিন্ন ধৰণৰ বস্তু দিব পাৰে যেনেকৈ চুজি ধৰক অকণমান নাৰিকল মিক্স কৰি তেনেকৈও দিব পাৰে আৰু যেনিবা যদি লগে লগে খায় তেতিয়াহ'লে ধৰক আপোনালোকে আলু মটৰ এনেকৈ দি পেলাই মানে চিঙৰা টাইপ তেনেকৈও কৰি খাব পাৰে বিৰাট টেষ্টি লাগে খায় একেই হয় এইবোৰ বস্তু আপোনালোকৰ যিটো ভাল পায় সেইটো দিলেই হ'ল আৰু মই যিহেতু এইখিনি বিহু বুলি বনাইছোঁ সেইকাৰণে এনেকৈ তিল চিৰা গুড় এনেকৈ দিছোঁ আৰু এয়া এটাৰ পিছত এটা এনেকৈ ঘূৰাই ঘূৰাই পকাই পকাই হেৰি কৰি দিম এটাৰ পিছত এটা এবাৰ ইফালৰ পৰা এটা ইফালৰ পৰা এনেকৈ দি পেলাই এটা ডিজাইন হৈ যাব নতুনকৈ আৰু এয়া প্ৰায়খিনি হৈয়ে গ'ল আপোনালোকেও ট্ৰাই কৰি চাবচোন ভাল লাগে বনাই এইটো কাৰণ পুতুককৈ হয় আৰু সিমান এটা কষ্টও নহয় আৰু এয়া ছাইডৰখিনি ধুনীয়াকৈ হেঁচি দিব লাগে আৰু এয়া ৰেডি হৈ গ'ল এনেকৈ গোটেইখিনি ৰেডি কৰি ল'লোঁ মই আৰু বেছি বনোৱা নাই মই কৈছিলোঁৱে বেছি বনোৱা নাই সেইটো কাৰণে এইখিনি পুতুককৈ বনাইছোঁ আৰু বনাব লাগিব বাৰু পাছত এইখিনি এতিয়া তেলত ফ্ৰাই কৰিব লাগিব আৰু ইয়াৰ ডিজাইনটো দেখিছেনে কি ধুনীয়া একদম জেওৰাৰ নিচিনা হৈছে বৰ ভাল লাগে দেখি আৰু এতিয়া এইখিনি ধুনীয়াকৈ পূৰা তেলত ফ্ৰাই কৰি ল'ম আৰু খাবলৈও টেষ্টি হয় এইটো বস্তু এটা ইউনিক বস্তু হয় আপোনালোকেও ট্ৰাই কৰি চাব আৰু এয়া আমাৰ ফ্ৰাই কৰি হৈ গ'ল বেছিকৈ ফ্ৰাই কৰা নাই কাৰণ এয়া
আপোনালোকেও এইটো এটা নতুন ডিজাইনৰ বস্তু ট্ৰাই কৰি চাবচোন আৰু কেনেকুৱা লাগে মোক কমেণ্টত জনাব যিসকলে বনায় আৰু এনেকুৱা কেতিয়াবা ইউনিক বস্তু খাবলৈ মন যায় সেইটো কাৰণে মই ট্ৰাই কৰি চালোঁ আৰু আজি প্ৰথম বিহু দিনাই হুঁচৰি গাবলৈ আহিছে সেইকাৰণে মই ভাবিলোঁ অকণমান ভিডিঅ' কৰি দেখুৱাই দিওঁ আৰু আজিলৈ ভিডিঅ'টো ইমানেই আছিলে যদি ভিডিঅ'টো ভাল লাগিছে লাইক কমেণ্ট ছাবস্ক্রাইব কৰিবলৈ একদম নাপাহৰিব আকৌ সোনকালে লগ পাই আছোঁ এটা নতুন ভিডিঅ' লৈ আজিলৈ ইমানেই আছিলে বাই বাই